Romo teh asma aja rumot, kiko bi rumot network bi ne pai bi. Kami asal nasen teh asal sikim nasen, hotel teh thakilong, pertama hari thakilong, to tabak gue bi nami gurung, ma like teh gue helong. Tapi itu video tu apa nalo ke, pasnya aja agor video tu, to tabak hari pun dia kami just, rumot aku ek rumot thakilong ni, to logo tu biasa, tar mata cokol mereka ni, to itu mau rumot, boleh pun aja video berak, saya asalong, to monopoli lagi rumot thakara video buat aja, nagi, hari kan buat aja. So finally kali pojan bhaba nai eto ghor jabo paron kele ki amar logoto obostha beya ase tarane mo sikim to sikim te mane amar dojan dojona adha khe obonisha lagise to dangor problem ai porile to etu video sikim dibo las hobo sage na aro jodi rasta tu pang to bonam jodi nai gole te las hobo mu garne to ki gonno amar mot ki etai problem ni Network ini apa jiu? Ya ada lah boleh sih, jiu ani mana full gue lo. Tuh mur video kita sampai ini kena lagi siapa lo? Tuh rumah kuliah tuh kota kopo kalian mana? Tuh rumah tuh halus sih, kini halus ya. Pangkah naik halus ya, pangkah ini dia. Kini kini thanda noy, mana thanda aja? Pangkah ini lagi ya. Siapa pangkah kamu ini nih? Hukut. Apa lo belak belak hotel itu pangkah dekhi juga sih, kini ya পাংখা বলে বোলা বস্তুটো নাম অন্ধ নাই হোটেলটোত হোটেলৰ নাম কি আছে এইটো পাৰিলোঁ হোটেলৰ এইটো মেনু বা মেনু এইটো চিনি পাইছা না মানে আমি লাচেঙতে আছো হয় এইকেইদিন খালে এইটো মেইন কথা কথা ক'ব গ'লে মানে স্ন' ভেলি বুলি কয় কিন্তু স্ন' ভেলি কৈছে স্ন' এটা দেখিনে পালোঁ বুলি মানে আমি আম চিজন আহিলোঁ আহিব লাগিছিলে কি মাহত কয় দেই উঠি মই লেগত লগ পাওঁতে এজন মানুহ সুধিছিলোঁ তেখেতে কৈছিলে কি মাহত আহিলে মানে ভাল হ'ব কৈছিলে দেই জানুৱাৰী মাহ নেকি নৱেম্বৰ জানুৱাৰী মাহত আহিবলৈ কৈছিলে তেতিয়া মানে অলপ বৰফবিলাক পাই গৈছে আৰু স্ন' পৰি থাকে কৈছে তো আমাৰ ৰুমত দুটা বেড আছে চিংগল চিংগল বেড তো এইটো মোৰ বেড তো এইটো লগৰ বেড তো ফাইনেলি হোম অলপ পিছত তো আমাৰ চাৰে সাতটা বজাত ভাত খাবলৈ মাতিছে তো ভোক লাগিছে ইমান দেৰি আহিলোঁ তো আহোঁতে আমি মানে ক'ত আৰ্মি কেম্প গেট এখন পাইছিলোঁ তো তাতে আমি কি কয় এইটো ৰুটি টাইপৰ হয় কিন্তু তাত আলু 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 দিয়ে তাৰপৰা আৰু কিবা এইটো নামটো নাজানো কিন্তু খালি অলপ বগা বগা পিনে বেচন থাকে সেইটো দিছিলে তো খাই ভাল লাগিলে মজা লাগিলে টেষ্ট লাগিলে আৰু ইয়াত লোকেল লিচু পায় লোকেল লিচু কি দাম কৈছিলে দেই সেইটো ভিডিঅ' মই অলপ বনাইছিলোঁ ৰাতি বনোৱা কিন্তু ভালকৈ ভালকৈ নাহিব সেইটো কি কয় আলু না পাৰ পাৰি কিবা কৈছিলোঁ খাই মজা লাগে কিন্তু খালি ইয়াত চামোচা নিচিনা হয় কিন্তু চামোচা নহয় কিন্তু ইয়াত সেইটো লোকেল লিচু বুলি কয় সেইটো স্ন' ভেলি লাচেং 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 আৰু লাচেং দুটা শব্দ আছে এটা জি লগায় এটা এন লগায় তো ফাইনেলি মোৰ ব্লগটো যিটো মই বনাইছোঁ তো আপোনালোকক কেনেকৈ লাগিছে ব্লগটো চাই পিনে আৰু ক'ত ক'ত মানে মোৰ প্ৰব্লেম হৈছে তো এই ব্লগটো ন আপোনালোকে ক'ব তো যদি কয় ভাল বেয়া ক'ত কি কি হৈছে কি কি নাই হোৱা ক'ত মানে মিষ্টেক হৈছে তো যদি ক'ব পাৰে ইয়াৰ যদি মোক বুজায় তেতিয়াতো মই নেক্সট মানে ট্ৰিপ যদি ক'ৰবাত যাওঁ তো আমাৰ ট্ৰিপ মানে আৰু এবাৰ যাম বুলি কৈছে ক'ত যাম কৈছে লাডাখ যাম বুলি কৈছে এইটো কেতিয়া যাব নাজানো কিন্তু এবাৰ যাম বুলি কৈছে তো যদি যোৱা হয় তো এতিয়া যদি মই ব্লগকেইটা যদি ক'ত ক'ত মিষ্টেক হৈছে তো যদি মই জানো তো মই ভালকৈ বনাব চেষ্টা কৰিম আৰু মোৰ মাতো ভাল নাই ন প্ৰব্লেম তেতিয়া সেইটো হৈছে চাগে কেলে কি ন মাতোটো ভাল নাই নাই আৰু লগতে মোৰ কেমেৰা বি নাই আৰু মোৰ কি কয় গোপ্ৰ চোপ্ৰকো নাই কিন্তু মোৰ যাৰ এটা মোবাইল আছে সেইটো কিমান এইটো ৰেডমি এইট হয় মোবাইলটোৰ নাম সেইটো মোবাইলৰ পৰা মই এইটো শ্বুট কৰি আছোঁ ভিডিঅ' আৰু যিকোনো এডিটিং কৰি আছোঁ মানে বনাই আছোঁ তো ইউটিউবত ঢালি চব এইটো মোৰ ৰেডমি এইট মোবাইলৰ পৰা কৰি আছোঁ তো সেইটো কাৰণে
আপোনাৰ লাগে যিমান পাৰে তো যিমান জি কৰিব বিচাৰে তো মু এটাই কৰিব কৰিব এটা মোক মানে নলেজ দিব যে মই কোত ভুল কৰিছো কোত মই কি কৰিছো আৰু সেকেন্ড টাইম সেকেন্ড টু ৰিকুৱেষ্ট হল মোৰ লাইক শেয়াৰ কমেন্ট সাবস্ক্রাইব প্লিজ কৰি এই তিনিটা চাৰিটা বস্তু যে কয় মানুহে তো প্লিজ কৰি দিবা মোক তাকে মানে মোক ভিডিঅ' মানে ভাল লাগিব আপোনালোকৰ মানে তো ফাইনেলি গাইজ তো ইয়াৰপৰা ক'ত যাম ক'ব ন কিন্তু ঘৰ যাওঁতে হ'ব নেকি দাঁতো মোৰ সেনেকুৱা লাগে যায় কেলেকি মোৰ লগৰজন এনেকুৱা দুৰ্গতি হৈ গ'ল তো আমাৰ ট্ৰিপটো আধা খেয়াই গ'ল দুখ লাগিছে মনতে বেয়া লাগিছে কিন্তু মই অলপ বগাল হওঁ নেকি বে ঘৰ থকাতকৈ মুখতে অলপ কোলা পলা আহিছিলোঁ এতিয়া অলপ বগা বগা লাগিছে ইয়াত বৰফ আহিলে বগা হয় মানে সেইটো কাৰণে কৈছোঁ যোনবিলাক আমাৰ অসমত আছে নৰ্থ ইষ্টত আছে ন যোনবিলাক বৰফ এৰিয়াত নাই সেইবিলাক এতিয়া অৰুণাচল অৰুণাচলৰ মানুহখিনি এৰি অৰুণাচল নাগালেণ্ড চব অলপ বৰফেই আছে অকল অকল অসমতে নাই নেকি মানে বৰফ মানে চব পাহাৰীয়া অকল অসমতে সমান এৰিয়া নেকি তো অসমৰ মানুহলৈ দেখি আহিব পাৰে ছিকিমত তো মজা বগা যাবি কমচে কম একমান দিনৰ কাৰণে আহিবি তাৰপিছত ডেকালাখিনিৰ কাৰণে বেছি ভাল কেলেকি অলপ কোলা কোলা কাম কৰে ন তো মানে বগাই যাবি তো অকণমান হেণ্ডচাম যাবি তো ছোৱালী বতৰ মজা বিন্দাচ পাৰিবি আৰু লাইক কৰিব যায় তো মই বি যদি যাওঁ এতিয়া অলপ বগাই নাই একমান আৰু মোৰ যদি ট্ৰিপটো যদি পূৰা হ'লে নকলে যেন গৈ একদম পূৰা অলপ পতা লৈছোঁ হয় কি নহয় থেংক ইউ বাই